হে গাইজ, কি খবৰ সবৰে? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি ডিছকাছ কৰিম। ৱৰ্ক ফ্ৰম হোমো আছে, ৱৰ্ক ফ্ৰম অফিচো আছে, য'ত কোনো ফিজ দিব নালাগে, কোনো কনচাল্টেচন নোযোৱাকৈ ঘৰত থাকি তাকে আৰামছে আবেদন কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিচিনা খালি গুগলত আহে টাইপ কৰি দিলে হয় আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো পাই যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ আৰু আপোনালোকে নিজে ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰে আৰু আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ ৱৰ্ক ফ্ৰম হোম বহুতে কৈ আছিলে এইকেইদিন ৱৰ্ক ফ্ৰম হোম লাগে, যিহেতু বহুতে ষ্টুডেণ্টো আছে, কিছুমান কামো কৰি থাকে ঘৰত, চ' ৱৰ্ক ফ্ৰম হোম লাগে। আজি লৈ আহিছোঁ আৰু এমেজনৰ চাকৰি আছে, ৱৰ্ক ফ্ৰম অফিচৰো চাকৰি আছে, ৱৰ্ক ফ্ৰম হোমৰো চাকৰি আছে। সেইটো কাৰণে ভিডিঅ'টো যেতিয়া শেষলৈ চাব ভালদৰে বস্তুবোৰ বুজি হ'ব, নহ'লে বুজি নহ'ব। আকৌ যোৱাকালি যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে, এটা বহুত ভাল ভাল ভেকেঞ্চি, পিয়ন, ড্ৰাইভাৰ, ক্লাৰ্ক, অফিচ এচিষ্টেণ্ট, টেকনিচিয়ান, লাষ্ট ডে যোৱাৰ আগতে আবেদন কৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই ভালদৰে আবেদন কৰিব, শ্বৰ্ট লিষ্টৰ চান্সটো বাঢ়ি যাব। মাইক্ৰ' ফাইনেন্স বেংকৰ ভেকেঞ্চি, ৰেডিচন ব্লু, ফাইভ ষ্টাৰ হোটেল, বন্ধন বেংক, ফ্লিপকাৰ্ট গ্ৰচাৰী, এক্সিছ বেংক, এনেকুৱা ধৰণৰ বহুত ভেকেঞ্চি হ'ল আহিয়ে থাকে, ৰিলায়েন্স ৰিটেইল। চ' সেইটো কাৰণে ভিডিঅ'বোৰ যাতে ৰেগুলাৰ চাই, যাতে ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে। আজি আপোনালোকৰ আহিছে ৱৰ্ক ফ্ৰম হোম, অনলাইন ঘৰৰ পৰাই প্ৰতিদিনে কাম কৰিব পাৰিব এটা চাকৰিত। চেলাৰী আপোনালোকৰ 23 to 28,000 মানলৈ হ'ব বা 30,000লৈ হ'ব ইনচেনটিভ মিলাই। আৰু 12 পাছ বা ডিগ্ৰী লেভেলৰ চাকৰি হয় গোটেইকেইটা, অল আছাম জব, মানে অসমৰ যিকোনো জিলা বা যিকোনো সমষ্টিত থাকিয়ে ঘৰৰ পৰাই কামটো কৰি যাব পাৰিব। ফ্ৰেছাৰ্ছ ষ্টুডেণ্ট কেন অলছ, আপোনাৰ যদি মাষ্টাৰ ডিগ্ৰী কৰিব খোজে আৰু 12 পাছ হৈ আছে, তেতিয়াও এই চাকৰিটো কৰিব পাৰিব, এটা ইনকাম হৈ থাকিব, তেতিয়া ভালেমান ইনকাম, এইটো এটা ভাল ইনকাম, 23,000 মিনিমাম আৰু 28-30,000লৈ পাব চেলাৰী। আৰু আপোনালোকৰ এইবোৰ ভেকেঞ্চি আহিছে, ভালদৰে আমি ডিছকাছ কৰি আছোঁ। চব ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে ন'টিফিকেশ্যন এটা দিব হৈছে, আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ পৰা ভিডিঅ' চাই যেনেধৰণে চাকৰি পাইছে বা শ্বৰ্ট লিষ্ট হৈছে চবকে অভিনন্দন জনাইছোঁ। মই দুজন কমেণ্ট পঢ়ি দি আছোঁ যাতে আপোনালোকৰ অলপমান মটিভেট আৰু বস্তুবোৰ ভালদৰে বুজি পায়। তেওঁ নিজৰ নামটো দিয়া নাই, 7 মাহ আগতে মই যোনটো ভিডিঅ' দিছিলোঁ তেওঁ তাতে চিলেক্ট হৈছে এমেজনত আৰু 5 লাখৰ পেকেজ পাইছে। আপোনাৰ ভাবক কিমান ধুনীয়া চাকৰি আৰু কিমান ধুনীয়া দৰমহা হয়। এইটো চাগে গুৱাহাটীতে পষ্টিং পাইছে তেওঁ, আৰু বহুতে এনেকুৱা চাকৰি পায়, এমেজনে হওক ফ্লিপকাৰ্টতে হয়, মোক বহুতে কমেণ্ট কৰি থাকে, মই কমেণ্ট আপোনালোকক মই পঢ়ি দিওঁ। অসমৰ কোনো এনেকুৱা চেনেল নাই যোনে কমেণ্ট পঢ়ি আপোনালোকক ৰিয়েল ফেক্টটো দেখাব পাৰে, এইটো এটা একমাত্ৰ চেনেল যোনে আপোনালোকক কমেণ্টবোৰ পঢ়ি ৰিয়েলিটি কয়। সেইটো কাৰণে ভালদৰে যাতে মটিভেট হয় কমেণ্টবোৰ চাই পেলাই আৰু ভালদৰে যাতে জববোৰ এপ্লাই কৰে, সেনেকুৱা পিছলৈ আপোনালোকৰ চাকৰি পাব। আৰু সেইমতে পিছলৈ যদি চাকৰি পায় আমাক নিশ্চয় এটা কমেণ্ট কৰি জনাব, সেইটো আমি নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাক মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰি যায়। চ' ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আজিৰ। আৰু এমেজন ৱৰ্ক ফ্ৰম হোম প্ৰথম ভেকেঞ্চি আহিছে ভাৰ্চুৱেল কাষ্টমাৰ ছাৰ্ভিচ এছ'চিয়েট, ইণ্ডিয়াৰ কাৰণে ভেকেঞ্চি এইটো এটা। আৰু নলেজ আৰু স্কিল লাগিব, ভিডিঅ'টো সম্পূৰ্ণ চাওক, ৰিকুৱেষ্ট কৰিছোঁ, তেতিয়াই ভালদৰে বস্তুবোৰ বুজি যাব, যিহেতু এইটো লেভেলত মোৰ এটা এক্সপিৰিয়েঞ্চ আছে, আপোনাক মই ভালদৰে বস্তুবোৰ বুজাই দিব পাৰিম কেনেকুৱা কি স্কিল লাগিব। আৰু প্ৰথমতে স্কিল লাগিব কমিউনিকেশ্যন স্কিল, যিহেতু এইটো এটা আপোনাৰ ঘৰত থাকিয়ে কাষ্টমাৰৰ কিবা কমপ্লেইন বা কাষ্টমাৰৰ কিবা প্ৰডাক্টৰ লগত ৰিলেটেড কিবা যদি বস্তু ফিৰাব খোজে, ৰিপ্লেচমেণ্ট আপুনি জানে যদি এমেজন বা ফ্লিপকাৰ্টত অৰ্ডাৰ কৰে, সেইবোৰ আপোনালোকে গোটেইখিনি চাব লাগিব বস্তুবোৰ। সেইটো কাৰণে গুড কমিউনিকেশ্যন স্কিল বা এক্সিলেণ্ট কমিউনিকেশ্যন স্কিল, হিন্দী আৰু ইংলিছ লেংগুৱেজ জানিব লাগিব আপোনালোকৰ এইটো চাকৰিৰ কাৰণে, ইংলিছ লেংগুৱেজ ফ্লুয়েণ্ট হ'ব লাগিব আৰু হিন্দী লেংগুৱেজৰ এটা ভাল এটা জানিব লাগিব, যিহেতু ঘৰত থাকি আপোনাৰ কাষ্টমাৰবিলাকক ক'ব লাগিব। কাষ্টমাৰ আপুনি জানে অল ইণ্ডিয়া বেচিছত কাষ্টমাৰবিলাকে আপোনালোকক কল কৰিব, কল কৰি আপোনালোকক বস্তুবোৰ সুধিব, আপোনাক চিন্তা কৰিব নালাগে। এমেজনে আপোনালোকক বেলেগ এখন চিম দিব বা লেপটপো এটা দিব, সেই লেপটপতে আপোনাৰ গোটেইখিনি কামবোৰ হৈ থাকিব। চ' আপোনালোকৰ ফোনত নিজৰ মোবাইলত কোনো কল নাহে। চ' আপোনালোকৰ 5 দিন চাকৰি হ'ব, 5 দিন আপোনালোকৰ হ'ব, তাৰপিছত 2 দিন ৰেষ্ট হ'ব, মানডে টু ফ্ৰাইডে চাকৰি এইটো এটা। সেইটো কাৰণে স্কিল, গুড কমিউনিকেশ্যন স্কিল এটা ভাল হ'ব লাগিব আৰু এবল টু কমিউনিকেট কাৰেক্টলি আৰু ক্লিয়াৰ অল কাষ্টমাৰ কুৱেৰিজ, মানে কাষ্টমাৰৰ কিবা প্ৰডাক্ট ৰিলেটেড কুৱেৰিজ থাকে, যেনেকুৱা প্ৰডাক্টটো ধৰক এমেজনৰ পৰা এটা মোবাইল অৰ্ডাৰ কৰিছিলে, মোবাইলটো ভাঙা আহিলে, সেইটো ফিৰাব খুজিছে বা ৰিপ্লেচমেণ্ট কৰিব খুজিছে, সেইটো আপোনালোকে গোটেইখিনি চাব লাগিব। আৰু যোনটো আপোনালোকৰ টপ লেভেল যোনবোৰ এছ'চিয়েট থাকে, সিহঁতক জনাব লাগিব, বাকীখিনি সিহঁতে কামবোৰ কৰিব। এক্সিলেণ্ট ডকুমেণ্টেশ্যন স্কিল, এইবোৰ গোটেইখিনি চাব লাগিব, গুড কম্প্ৰিহেনশ্যন স্কিল, তাৰপিছত আপোনালোকৰ ৱৰ্ক ছাকচেছফুলি ইন এ টিম, এটা টিমত কাম কৰিব লাগিব, গ্ৰামেটিকেলি কাৰেক্ট হ'ব লাগিব, মানে গ্ৰামেটিকেল মিষ্টেক হ'ব নালাগিব আপোনালোকৰ যেতিয়া কনভাৰ্চেশ্যন কৰে এটা, সেইবোৰ গোটেইখিনি হ'ব লাগিব। কম্পিউটাৰ স্কিল এটা ভাল হ'ব লাগিব, যিহেতু এই বস্তুবোৰ গোটেই লেপটপ বা কম্পিউটাৰতে হ'ব। আপোনালোকৰ এবল টু ইউজ এ ডেস্কটপ কম্পিউটাৰ ছিষ্টেম, কম্পিউটাৰ চলাব জানিব লাগিব, উইণ্ডোজ XP, মাইক্ৰ'ছফ্ট আউটলুক, তাৰপিছত মাইক্ৰ'ছফ্ট ৱৰ্ড, ইণ্টাৰনেট এক্সপ্ল'ৰাৰ,
এইটো চাকৰিৰ কাৰণে মেইন এটা কথা আপুনি স্মাৰ্ট হ'ব লাগিব। বহুত কেণ্ডিডেট মই এনেকুৱা দেখিছোঁ স্মাৰ্ট নহয়, এনে খালি চিভিখন পঠাই দিয়ে, এনেকুৱা আপোনালোকে কেতিয়াও শ্বৰ্টলিষ্টেড নহয়, ভালদৰে লিখি দিব। এইটো চাকৰি বাৰু চিভিখন ইমেইলত পঠাব নালাগে, এটা মই লিংক দি দিম, সেই লিংকটোৰ জৰিয়তে আবেদন কৰিব পাৰিব। চাই এক্সিলেণ্ট টাইপিং স্কিল, টাইপিং স্কিল এটা ভাল এটা স্পীড হ'ব লাগিব, যিহেতু অনলাইনতে চাকৰিখিনি গোটেইখিনি হ'ব, ঘৰত থাকিয়ে হ'ব আপোনালোকৰ। ডেমনষ্ট্ৰেট আণ্ডাৰষ্টেণ্ডিং দ্য ইণ্টাৰনেট, এমেজন ডট কম ৱেবছাইট, কম্পিটিটৰ ৱেবছাইট, এইবোৰ আপোনাৰ ট্ৰেইনিং দিয়া হ'ব, দুদিন বা এদিন বা সাত দিনৰ এসপ্তাহৰ ট্ৰেইনিং দিয়া হ'ব পাৰে, সেইবোৰ বস্তুখিনি বুজাই দিয়া হ'ব যদি আপোনালোকৰ ইণ্টাৰভিউ কাৰণে ছিলেক্ট হয়। বস্তুখিনি গোটেইখিনি পঢ়ি ল'ব, ভালদৰে বস্তুখিনি পঢ়ি ল'ব, মই অলপমান আপোনাক বুজাই দিলোঁ থুলমূলছে, যাতে বস্তুখিনি অলপমান হ'লে বুজি পায়। কাষ্টমাৰ ফ'কাচ, কাষ্টমাৰক ফ'কাচ কৰিব লাগিব, যেনেকুৱা কাষ্টমাৰ ছাৰ্ভিচ স্কিল ইনক্লুডিং মেইনটেইনিং ফ'কাচ অফ কাষ্টমাৰ ইছ্যু ইন এ ফাষ্ট পেচ এনভাইৰমেণ্ট, মানে ফাষ্ট আপোনালোকৰ কাষ্টমাৰ কুৱেৰিজবোৰ ছল্ভ কৰিব লাগিব, এবল টু এম্ফেচাইজ উইথ আৰু প্ৰায়ৰাইজ কাষ্টমাৰ নিডছ, মানে কাষ্টমাৰ নিডবোৰ প্ৰায়ৰাইজ কৰিব লাগিব আপোনালোকৰ, সিহঁতৰে মানে বস্তুখিনি যাতে ভালদৰে কৰে, এইবোৰ গোটেইখিনি পঢ়ি ল'ব। বস্তুখিনি আপোনালোকৰ এবল টু ৱৰ্ক অভাৰ টাইম, অভাৰ টাইমো কেতিয়াবা কেতিয়াবা কাম কৰিব লাগিব হ'ব পাৰে, এজ মাছ এজ 60 আৱাৰ এ উইক অফটেন মষ্ট অফটেন অকাৰিং ইন উইথ চেৰাউণ্ডিং দ্য খ্ৰীষ্টমাছ হলিডে, মানে খ্ৰীষ্টমাছ আৰু আপোনাৰ জানে বিগ বিলিয়ন ডেট, এইবোৰ অলপমান কাম কৰিব লাগিব, বাকী এটা মাহৰ বাহিৰে বাকী মান্থত একদমেই কাম নাথাকে এইটো চাকৰিত, অলপমান খালি কাষ্টমাৰ কুৱেৰিজখিনি ছল্ভ কৰিব লাগিব আৰু ভালকৈ এইটো কৰিব লাগিব। তাৰ প্ৰব্লেম ছল্ভিং স্কিল এইবোৰ গোটেইখিনি পঢ়ি ল'ব, মই ভিডিঅ'ত যিহেতু পঢ়ি দিলে গোটেইখিনি বস্তু লম্বা হৈ যাব, সেইটো কাৰণে নিজেও এইবোৰ পঢ়ি ল'ব, পঢ়িলে বস্তুখিনি ভালদৰে আপোনালোকৰ এইবোৰ কৰিব, ইণ্টাৰভিউত সুধিব পাৰে দেই এইবোৰ। মোৰ লগৰ এটাকে সুধিছিলে, তেওঁ ইণ্টাৰভিউ দিছিলে এইটো চাকৰিৰ কাৰণে, আৰু তেওঁ কম্পিউটাৰত যেতিয়া ইণ্টাৰভিউ দিছিলে, কম্পিউটাৰত যেতিয়া কেমেৰাত ইণ্টাৰভিউ হৈছিলে, কেমেৰা ইণ্টাৰভিউৰ পৰা গুচি গৈছিলে এক মিনিটৰ কাৰণে, তেতিয়াও ডিছকোৱালিফাই কৰি দিয়ে। সেইটো কাৰণে ইণ্টাৰভিউটো আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট হয়, ইণ্টাৰভিউটো কম্পিউটাৰৰ আগতে দিব লাগিব, আপোনাৰ লেপটপ বা কম্পিউটাৰৰ আগত, আৰু ইণ্টাৰভিউ যিমান দেৰি হয় লেপটপৰ আগত বহি থাকিব লাগিব, ইফাল সিফাল কৰিব নালাগে। আৰু কোৱালিফিকেশ্যনখিনি চাই লওক, কোৱালিফিকেশ্যন 10+2 মানে 12+ হ'লে হ'ল এতিয়া চাকৰিৰ কাৰণে, এনি গ্ৰেজুৱেশ্যন বা পষ্ট গ্ৰেজুৱেশ্যন যদি কৰি আছে তেতিয়া এপ্লাই কৰিব পাৰে। ধৰক আপোনালোকৰ 12+ হৈ আছে, আপোনালোকৰ গ্ৰেজুৱেশ্যন কৰি আছে, পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে, তেতিয়া এটা চাকৰি এপ্লাই কৰিব পাৰিব, কিন্তু চাকৰিটো ফুল টাইম কৰিব লাগিব। ফ্ৰেছাৰ্ছ হওক, এক্সপিৰিয়েঞ্চ হওক, চবেই এটা চাকৰি আবেদন কৰিব পাৰিব আপোনালোকৰ, এইবোৰ গোটেইখিনি পঢ়ি ল'ব। এইবোৰ আপোনালোকৰ কাউণ্ট্ৰিছত যদি থাকে তেতিয়া এই চাকৰিটো আবেদন কৰিব পাৰিব। নৰ্থ আমেৰিকা, UK, আমাৰ ইণ্ডিয়াৰ কাৰণে আছে, ইণ্ডিয়াৰ কাৰণে আছে এইটো চাকৰি, অষ্ট্ৰেলিয়া আৰু কেনেডা, এই 5খন আপোনালোকৰ কাউণ্ট্ৰিছৰ কাৰণে আছে চাকৰিটো। চ' ইণ্ডিয়াৰ কাৰণেও ভালেমান চাকৰি আছে এইটো চাকৰিত। এপ্লাই লিংকো মই দি দিছোঁ, এডভাৰ্টাইজমেণ্ট ডিটেইলছত দি দিছোঁ, আপোনালোকৰ ডাইৰেক্ট এপ্লাই লিংকত ক্লিক কৰি ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰি দিব পাৰিব। মই এডভাৰ্টাইজমেণ্ট ডিটেইলছটো এবাৰ দেখাই দিছোঁ, এটা এপ্লাই লিংকটো মই দেখাই দিওঁ এবাৰ, আপোনালোকে যাতে ভালদৰে বস্তুবোৰ বুজি পায়, সেইটো কাৰণে মই চেষ্টা কৰোঁ আপোনালোকে যাতে চাকৰিটো 100% পায়, মানুহে যোনে যোনে ভিডিঅ'টো শেষলৈ চায়, যোনে স্কিপ কৰে সেইটো বুজি নাপাব। আৰু 5 লাখ ইঞ্চুৰেঞ্চ আপোনালোকক দিয়া হ'ব, হেল্থ ইঞ্চুৰেঞ্চ, নাইট শ্বিফ্ট যেতিয়া থাকিব তেতিয়া এলাউয়েঞ্চ এটা দিয়া হ'ব, অভাৰ টাইম এলাউয়েঞ্চেছ মানে ইনচেণ্টিভ টাইপৰ দিয়া হ'ব, ইণ্টাৰনেট এলাউয়েঞ্চেছ দিয়া হ'ব, যদি ৱৰ্ক ফ্ৰম হোম হয় তেতিয়াহ'লে আপোনালোকৰ যোনটো ৰাউটাৰ লগাই ঘৰত বা যোনটো ৱাইফাই লগাই সেইটোৰ গোটেইখিনি খৰচাখিনি কোম্পানী দিয়া হ'ব। সেইটো কাৰণে 23,000 মই কৈছোঁহে, প্লাছ আপোনালোকে বহুত এটা এমাউণ্ট পাই যাব, 30,000লৈ পাব পাৰে যদি ভালদৰে কামবোৰ কৰে। এইখিনি আপোনালোকৰ চাকৰি আছে, এইবোৰ পঢ়ি ল'ব, গোটেইখিনি পঢ়ি ওপৰত আপোনালোকৰ ফাইন জব আছে, এটা ক্লিক কৰি দিলোঁ মই, ফাইন জবত ক্লিক কৰিলে এইটো জববোৰ আহি যাব। আৰু আপোনালোকৰ কাৰণে মই আনিছোঁ আজি এইটো চাকৰি, ভাৰ্চুৱেল কাষ্টমাৰ ছাৰ্ভিচ এছ'চিয়েট, এইটোতে ক্লিক কৰিব, বাকীকেইটা আপোনালোকৰ টেকনিকেল বেকগ্ৰাউণ্ড লাগিব, এইটো চাকৰি টেকনিকেল বেকগ্ৰাউণ্ড নালাগে, 12 পাছলৈ হ'ল। আৰু এইখিনি মই পঢ়ি আপোনালোকক বুজাই দিলোঁ গোটেইখিনি বস্তু, আপুনি নিজে এবাৰ পঢ়ি ল'ব, এপ্লাইত ক্লিক কৰি দিলোঁ মই, তাৰপিছত আপোনালোকক মই দেখাই দি আছোঁ। এটা আমি আহি গ'লোঁ, অলপমান লোডিং ল'ব, 1 ছেকেণ্ড 2 ছেকেণ্ড, তাৰপিছত এটা ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব, তাৰপিছত আপোনালোকৰ যেতিয়া লেপটপৰ আগত যায় তেতিয়া আপোনালোকৰ এনেকুৱা পজিশ্যনত থাকিব লাগিব, এনেকুৱা পজিশ্যনত থাকিলে নহ'ব। তাৰপিছত আপোনালোকৰ আই এম নট এ ৰবট এটা ক্লিক কৰি দিব, আপোনালোকৰ নেক্সট ক্লিক কৰি দিব, নেক্সট ক্লিক কৰি দিলে আপোনালোকৰ নেক্সট আহি যাব, এটা আপোনালোকৰ আহি যাব, আপোনালোকৰ লিগেল ফাৰ্ষ্ট নেম, লাষ্ট নেম, ইমেইল আইডি, ফোন নাম্বাৰ, ডেট অফ বাৰ্থ, জেণ্ডাৰ মেল ফিমেল, তাৰপিছত আপোনালোকৰ গোটেইখিনি দি দিব, আৰু আপোনালোকৰ নেটিভ লেংগুৱেজ গোটেইখিনি ইয়াতে আহি যাব, অসমীয়া আছে, এছামিজ দি দিলোঁ, কোনোবাই যদি বঙালী বা বড়ো হয় সিহঁতে দি দিলে হ'ল বড়ো, মই অসমীয়া যিটো অসমীয়া মই দি দিছোঁ, ইয়াতে এছামিজ নেটিভ লেংগুৱেজ। আৰু আপোনালোকৰ যদি কিবা ডিচেবিলিটি আছে তেতিয়াহ'লে দি দিব, মোক এজন দুজনে কমেণ্ট কৰিছিলে যাতে আমাৰ ডিচেবিলিটি আছে, আমাৰ কাৰণে চাকৰি আনিব, আপোনালোকে চাকৰি তেতিয়া কৰিব পাৰিব, যিহেতু ঘৰত থাকিয়ে কৰিব পাৰিব চাকৰি। আপোনালোকৰ কোনটো টাইপৰ ডিচেবিলিটি আছে, ব্লাইণ্ডনেছ,
এচিড এটাক এইবোৰ গোটেইখিনি আপোনাৰ লিখি দিব এক্সপিৰিয়েঞ্চ যদি আছে তেতিয়াহ'লে এক্সপিৰিয়েঞ্চ ফ্ৰেছাৰ যদি আছে ফ্ৰেছাৰ্ছ মই যিহেতু ফ্ৰেছাৰ্ছ হয় মই ফ্ৰেছাৰ্ছ দি দিলোঁ আপোনালোকৰ আৰু এইবোৰ গোটেইখিনি পঢ়িলোঁ আপোনালোকৰ ডকুমেণ্টেশ্যন ইউজ কেমেৰা আপোনালোকৰ কেমেৰা ইউজ কৰি ফটোখন উঠাব লাগিব যিহেতু মোবাইলত উঠাইছে আপোনালোকৰ ডেস্কটপ মোডটো অন কৰি দিব মোবাইলত যাতে তিনিটা ডট যে থাকে তাতে ডেস্কটপ মোডটো পাই যাব ডেস্কটপ মোডত কেমেৰাটো অন কৰি কেমেৰাটো ফটো উঠিব ফটো উঠি আপোনালোকৰ গোটেইখিনি ইয়াতে আই এগ্ৰী বস্তুখিনি পঢ়ি পেলাই আই এগ্ৰী কৰি ছাবমিট কৰি দিলে হ'ল ছাবমিট কৰা আপোনালোকৰ 24 hours ভিতৰত এটা পৰীক্ষা হ'ব এছেছমেণ্ট টেষ্ট হ'ব তাৰপিছত আপোনালোকৰ এছেছমেণ্ট টেষ্টটো যদি পাছ কৰে টেলিফলিং ইণ্টাৰভিউ এটা হ'ব তাৰপিছতহে চাকৰিটো পাব সেইটো কাৰণে এছেছমেণ্ট টেষ্টৰ পিছত আপোনালোকৰ 10 days বা 7 days to 10 days ৱেইট কৰিব লাগিব যদি ছিলেক্ট হয় এটা মেইল আহি যাব সেইটো কাৰণে মেইলটো চেক কৰি থাকিব মেইলটো আহিলে মেইলটোত আপোনাৰ ৰিপ্লাই এটা দি দিব মেইলটো ৰিপ্লাই দিলে টেলিফলিং ইণ্টাৰভিউ এটা হৈ যাব আৰু গোটেইখিনি ইংলিছ বা হিন্দীত হ'ব বস্তুখিনি মই কৈ দিলোঁ আপোনালোকক সেইটো কাৰণে ইংলিছ আৰু হিন্দী অলপমান ফ্লুয়েণ্ট হ'লে ভাল এইটো চাকৰিৰ কাৰণে যিহেতু অল ইণ্ডিয়া আপোনালোকৰ কাষ্টমাৰে ফোন কৰিব মই বুজাই দিলোঁ আপোনালোকে এপ্লাই কৰি এছেছমেণ্ট টেষ্টটো যদি ভাল হয় টেলিফোনিক ইণ্টাৰভিউ এটা হ'ব আৰু টেলিফোনিক ইণ্টাৰভিউটো যদি ভাল হয় আপোনালোকক নিশ্চয় চাকৰিটো পাই যাব আৰু মই ক'লোৱে কম্পিউটাৰ আগত বহি থাকি চিটিং নকৰিব ইফাল সিফাল নকৰিব কম্পিউটাৰ আগত বহিয়ে পৰীক্ষাটো দিব পৰীক্ষাটো দিয়া যদি ভাল হয় আৰু গ্ৰামাৰখিনি আহিব গ্ৰামাৰখিনি চাই ল'ব অলপমান সেই গ্ৰামাৰখিনি আহিব গ্ৰামাৰখিনি যদি দি দিয়ে ছিলেক্ট হৈ যাব আৰু তাৰ টেলিফোনিক ইণ্টাৰভিউ ইংলিছ লেংগুৱেজতো হ'ব হিন্দী লেংগুৱেজতো হ'ব আপোনালোকৰ এই দুটা লেংগুৱেজ অলপমান কথাখিনি কৈ থাকিব ঘৰত যাতে ইণ্টাৰভিউটো ভাল হয় চ' ছিলেক্ট হ'লে চাকৰিটো নিশ্চয় পাব নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ টিম লিড এইটো গুৱাহাটীৰ কাৰণে অফিচ গুৱাহাটী অফিচৰ কাৰণে আহিছে এইটো ৱৰ্ক ফ্ৰম অফিচ হ'ব আগতে আছিলে ৱৰ্ক ফ্ৰম হোম এইটো অফিচ বহুতে ঘৰত থাকি কাম কৰিব নোখোজে সিহঁতে অফিচত আহিও কাম কৰিব পাৰে এচেঞ্চিয়েল ফাংচনখিনি পঢ়ি ল'ব এচেঞ্চিয়েল স্কিলখিনি পঢ়ি ল'ব এনালিটিকেল স্কিলখিনি পঢ়ি ল'ব এইটো চাকৰিৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেশ্যন হ'লে হ'ল আৰু MBA যদি আছে তেতিয়াও ডিজাইৰেবল হ'ব পিপুল যাৰ যাৰ মেনেজমেণ্টত এক্সপিৰিয়েঞ্চ আছে সিহঁতক বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব এক্সপিৰিয়েঞ্চ ইন হেণ্ডলিং লাইভ অপাৰেশ্যন প্ৰেফাৰ দিয়া হ'ব নলেজ হ'ব লাগিব চিটি টপলজি মানে চিটি গুৱাহাটী চিটিত লোকেশ্যনবোৰ জানিব লাগিব বেলতলা ক'ত আছে খানাপাৰা ক'ত আছে উলুবাৰী ক'ত আছে পাণবজাৰ ক'ত আছে এইবোৰ জানিব লাগিব এইখিনি বস্তুখিনি পঢ়ি ল'ব হা মই বস্তুখিনি পঢ়ি নেৰিলোঁ যিহেতু আগৰটোত মই পঢ়ি দিলোঁ বস্তুখিনি পঢ়ি এপ্লাই কৰিব তেতিয়াহে চান্সটো বাঢ়ি যাব এপ্লাই লিংকত ক্লিক কৰি দিলে হ'ল আপোনালোকৰ আমাৰ ৱেবছাইটত পাই যাব এইখিনি গোটেইখিনি গ্ৰেজুৱেশ্যন হ'ব লাগিব এইটো চাকৰিৰ কাৰণে আৰু এতিয়া লেখা আছে ৱেষ্ট বেংগল এইটো এটা প্ৰিণ্টিং মিষ্টেক এইটো আপোনালোকে চাব নালাগে তলত গুৱাহাটী বুলি লেখাই আছে মই দেখাই দিছোঁ এইটো টিম লিড লোকেশ্যন গুৱাহাটী বুলি দিয়া আছে এইটো চাকৰিৰ কাৰণে আৰু তলতে দিয়া আছে গুৱাহাটী বুলি মই দেখাই দি আছোঁ ইন মানে ইণ্ডিয়া এছ মানে আসাম আৰু গুৱাহাটী মানে আমাৰ গুৱাহাটী হয় চ' এইখিনি চাই ল'ব বস্তুখিনি আপোনালোকৰ তাৰপিছত এপ্লাই নাও ক্লিক কৰি দিব আগৰ নিচিনা এখন মই দেখাই দিলোঁ ফৰ্ম এখন আহি যাব এই ফৰ্মখন ভালদৰে ফিল আপ কৰিব আপোনালোকৰ ভালদৰে বস্তুখিনি দিব সেইমতে আপোনালোকৰ পিছত যদি ইণ্টাৰভিউ কাৰণে মাতে মেইল আহি যাব সেইটো কাৰণে মেইলটো চেক কৰি থাকিব বহুতে মেইলটো চেক নকৰে আৰু ফোন আহিলে আপোনালোকৰ স্মাৰ্টলি ফোনটো উঠাব টেলিফোনিক ইণ্টাৰভিউটো দিব প্ৰথমতে মইতো ক'লোঁ এছেছমেণ্ট টেষ্ট হ'ব তাৰপিছতে ইণ্টাৰভিউ হ'ব সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্টেড কৰা হয় বা ইণ্টাৰভিউ চাকৰিটোৰ কাৰণে চিলেক্ট হয় মেইল এটা আহি যাব সেইমতে জইন কৰিব লাগিব চ' ফ্ৰেণ্ড আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যদি ভাল এটা লাইক পাওঁ এইটো ভিডিঅ'ত পিছলৈ আৰু মই ৱৰ্ক ফ্ৰম হোম ভিডিঅ' আনিম যদি ভাল এটা ৰেছপঞ্চ পাওঁ সেইটো কাৰণে লাইক কৰি দিব আৰু ফ্ৰেণ্ডৰ সৈতে শ্বেয়াৰ কৰি দিব সিহঁতৰ এটা হেল্প হৈছে আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।